হয় শীঘ্রে নাম সলনি হব আভ্যন্তরীণ জল পরিবহন বিভাগের, ইন্ডিয়ান ওয়াটার ট্রান্সপোর্ট ডিপার্টমেন্টের নাম সলনি হয়ে হব আসাম ইন্ডিয়ান ওয়াটার ট্রান্সপোর্ট কর্পোরেশন কোম্পানি লিমিটেড, আর এই নামে জানা যাবে আভ্যন্তরীণ জল পরিবহন বিভাগ। ইতিমধ্যে আভ্যন্তরীণ জল পরিবহন বিভাগক ব্যক্তিগত খণ্ডত গতার কারণে প্রচেষ্টা চলোৱা হৈছে, আৰু অতি সোনকালে আভ্যন্তরীণ জল পরিবহন বিভাগ ব্যক্তিগত খণ্ডলৈ যাব বুলি ইতিমধ্যে কুচকাছ চলাইছে। আৰু আভ্যন্তরীণ জল পরিবহন বিভাগে ইতিমধ্যে পাৰঘাট সমূহত ফেৰী ক্ষেপ বৃদ্ধিৰে ইতিমধ্যে কাম আৰম্ভ কৰিছে, আৰু কিছু হৰ্ডিং ফলক আলাইছে, আৰু নাম দিয়া হৈছে AICL AICWL নাম দিয়া হৈছে। আৰু আভ্যন্তৰীণ জল পৰিবহণ বিভাগক এতিয়া আসাম ইনলেণ্ড ট্ৰান্সপোৰ্ট কৰ্পোৰেশ্যন কোম্পানী লিমিটেড নামেৰে নামাকৰণ কৰা হৈছে, আৰু ইয়ালৈ চাই আভ্যন্তৰীণ জল পৰিবহণ বিভাগক ব্যক্তিগত খণ্ডই চলাব, আৰু যাৰ পৰিণতিত ভাড়া বৃদ্ধিৰ আশংকাই দেখা দিছে এতিয়া, কিয়নো ইতিমধ্যে এবছৰ পূৰ্বে আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ ভাড়া বৃদ্ধিৰ 100% ভাড়া বৃদ্ধিৰ খচৰা প্ৰকাশ হৈছিল, আৰু পৰৱৰ্তী সময়ত এয়া কাৰ্যকৰী কৰা হোৱা নাই, কিয়নো আইনী কিছু মেৰপেচো আছিল। কিন্তু এই আভ্যন্তৰীণ জল পৰিবহণ বিভাগ অতি সোনকালে সলনি হ'ব নাম, আৰু এই নাম সলনি হৈ এতিয়া নতুন নাম হ'ব আসাম ইনলেণ্ড ৱাটাৰ ট্ৰান্সপোৰ্ট কৰ্পোৰেশ্যন লিমিটেড। আৰু আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ এই নতুন নামকৰণৰ লগে লগে ব্যক্তিগত খণ্ডত যোৱাৰ লগে লগে আচলতে যাত্ৰীসকলৰ কিছু যি স্বকীয়তা আছিল, তেওঁলোকে যি আভ্যন্তরীণ জল পরিবহন বিভাগৰ যি সুবিধা লাভ কৰিছিল সেয়া সুলভ নহবগৈ, এনে ধৰণে এতিয়া দেখা দিছে। আৰু আভ্যন্তরীণ জল পরিবহন বিভাগৰ খাটো কৰ্মচাৰী আছে, এই নতুন যে নামাকৰণ হৈছে, এই নতুন নামাকৰণটো কি বাৰু আচলতে ইনলেণ্ড ৱাটাৰ ট্ৰান্সপোৰ্ট লিমিটেড? আমাৰ ইণ্ডিয়া আমাৰ এনেই IWT আছিল ডিপাৰ্টমেণ্ট, আৰু অথৰিটিও আছে, এতিয়া আপোনাৰ এইটো হৈছে IWT CL অর্থাৎ কোম্পানি লিমিটেডক মানে তেওঁলোকে নোটিস হেন্ডমার্ক করেছে, হয়তো তেওঁলোকক হেনেবার করব, গতিকে দুই এদিনতে আমি এইটো গম পাম। আমাক এতিয়া বর্তমান আহা নাই, সম্পূর্ণভাবে কোৱা নাই, আমার নোটিসখনে মারিছে বা টাইম টেবিলখিনি মারিছে, ইয়ার পিছত যি প্রসেসিং আহিব আমার যে ই টিকেট পদ্ধতি তাতো আহিব প্রসেসিং, গতিকে বর্তমানলৈ আমার এইখিনি আহা নাই। আপোনাৰ জল পৰিবহণ বিভাগৰ ইতিমধ্যে যে ব্যক্তিগত খণ্ডত গতোৱাৰ কাৰণে ইতিমধ্যে কুচকাছ চলাইছে, আৰু তাৰ প্ৰমাণ হিচাপে আচলতে আভ্যন্তৰীণ জল পৰিবহণ বিভাগে ঘাটসমূহত কিছু ফলক আহিছে, আৰু তাত নতুন নাম আচলতে সন্নিৱিষ্ট হৈছে, আৰু AIWCL আসাম ইনলেণ্ড ৱাটাৰ ট্ৰান্সপোৰ্ট কোম্পানী লিমিটেড নামাকৰণ কৰা হৈছে। আৰু ইয়াকে লৈ বিভিন্নজনৰ মাজত প্ৰতিক্ৰিয়াও সৃষ্টি হৈছে, আৰু তৎসত্ত্বেও কিন্তু আভ্যন্তৰীণ জল পৰিবহণ বিভাগে যদি কোম্পানী হয় তেতিয়াহ'লেও পাব্লিকে আপত্তি কৰিবলগীয়া একো নাই, যদিহে ভাড়া বৃদ্ধি কৰা নহয়। কিন্তু আভ্যন্তৰীণ জল পৰিবহণ যেতিয়া ব্যক্তিগত খণ্ডত দিয়া হ'ব, নিশ্চয়কৈ ভাড়া 100% বৃদ্ধিৰ সম্ভাৱনাই প্ৰকট হৈ পৰিছে, কিয়নো এবছৰ পূৰ্বে খচৰা যি ভাড়া বৃদ্ধিৰ তালিকা পা কৰা হৈছিল সেয়া কাৰ্যকৰী হোৱা নাই এই মুহূৰ্তলৈ, কিন্তু সেয়া হ'লে 100% ভাড়া বৃদ্ধি হ'ব, আৰু তেতিয়া আচলতে যাত্ৰীৰ যি সুলভ যাতায়াত ব্যৱস্থা সেই সুলভ যাতায়াত ব্যৱস্থা নাথাকিব। গতিকে আভ্যন্তৰীণ জল পৰিবহণ বিভাগে যি নতুন নাম ল'লে তাকো আচলতে কোনেও সেই আলোচনা কৰা নাই কি নতুন নাম হ'ব নহ'ব, কিন্তু কথাটো হৈছে যে আভ্যন্তৰীণ জল পৰিবহণ বিভাগ যদি ব্যক্তিগত খণ্ডত গতোৱা হয়, গতিকে যাত্ৰীসকলে যি সুলভ যাতায়াত ব্যৱস্থা পাই আছিল সেই যাতায়াত ব্যৱস্থা পাবনে, ভাড়া বৃদ্ধিৰে ভাৰাক্ৰান্ত কৰিব নেকি যাত্ৰীসকলক, এই কথা এতিয়া সকলোৰে মুখে মুখে। আৰু আভ্যন্তৰীণ জল পৰিবহণ বিভাগক ব্যক্তিগত খণ্ডত গতোৱাৰ আচলতে কোনেও পক্ষপাতি নহয়, কিন্তু এটা অত্যাৱশ্যকীয় সেৱা, যিটো সেৱাৰ আচলতে চৰকাৰে লাভালাভৰ প্ৰতি দৃষ্টি ৰখা নহয়, আচলতে চৰকাৰে কিছুমান অত্যাৱশ্যকীয় সেৱা কল্যাণকামী ৰাষ্ট্ৰ এখনত সেয়া প্ৰদান কৰিব লাগে নাগৰিকক, আৰু সেই কল্যাণকামী ৰাষ্ট্ৰ এখনৰ পূৰ্বচত্ব এতিয়া আচলতে মখিমূৰ হ'ব যদিহে ব্যক্তিগত খণ্ডক এই আভ্যন্তৰীণ জল পৰিবহণ বিভাগ যাতায়াত ব্যৱস্থা এটা গতোৱা হয়। গতিকে ইয়াকে লৈ এতিয়া চিন্তা চৰ্চা ইতিমধ্যেই আৰম্ভ হৈছে প্ৰান্তে প্ৰান্তে।